শিল পড়া কপৰ নিছনাকে ৰৈ আছে যে ৰুটি তানেই হ'ব ইতিয়া বলো শিলেই পৰিল বুজিছা খুৰাটো বিয়াখনলে নগুলে বৰ বেয়া হ'ব কিনো মানে উল্টা পুল্টা কথা নহয় এবাৰ যাম এবাৰ নেযাওঁ তোমাৰ লগত মোৰ কথাটো মিলা নাই তুমি কিয় বুজি নোপোৱা বোলে ধনী ধনী মানুহ তেনেকে গাড়ী ঘূৰাই লৈ ডাঙৰ ডাঙৰ প্ৰেজেণ্ট লৈ যায় আমি যিমানৰ মানুহ সিমানত থাকোঁ ট্ৰেইনত যাওঁ ধুনীয়াকৈ ল'ৰাটোক আশীৰ্বাদ এটা দিওঁ বিয়াখন খাম গুচি আহিম আৰু প্ৰেজেণ্ট হৰগৌৰীৰ ফটো এখন দিলেওতো হ'ব আপুনি হৰগৌৰীৰ ফটো দিয়ে সৌ ৰাধা কৃষ্ণৰ ফটো দিয়ে যি দিয়ে দি থাকক মই মুঠতে নাযাওঁ বুলি কৈছোঁ নহয় নাযাওঁ নোযোৱা নাযাওঁ অঁ চাবা কিন্তু তাত গৈ মই লগ বন্ধু পাম অঁ পাবই আৰু সিহঁতে কিন্তু মোক এৰি নিদিব কিয়নো এৰি দিব ইমান দিনৰ মূৰত পাব যেতিয়া বাধ্যটো কৰাব অকণমান খাবলৈ দৰাৰ লগত যাওঁতে কিন্তু অকণমান দিহে যাব যেতিয়া পিছদিনা কমপ্লেইন দিব বোলে তোৰ গিৰিয়েৰে দৰাৰ লগত গৈ অসভ্যালি কৰিছে তেতিয়া মোক গালি নিদিবা কিন্তু সেইকাৰণেহে তোমাক লগত নিবলৈ বিচাৰিছোঁ কাৰণ এইটো ঘোঁৰাক লেকাম লাগে সেইডাল তুমিহে ধৰিব পাৰিবা হেৰি যাম আহক আগতে খাই লওকচোন আহক তহঁতৰ জাত চিনি পাওঁ মই আহ বলক বলক মই চুপস্তি দেখালা বুলি ফাগলেলে আৰু ইমান কষ্টকে ক'ত চাইকেল উঠি আছা তই আহ স্কুটিটা কোনো দৰকাৰ নাই অথনিবা যেনেকৈ আহিছোঁ তেনেকৈ যাম হয় পাৰিলো তই সিদিনা কোৱা তোকে ধৰি আছা নেকি ধৰা নধৰা কথা নহয় নিজৰ স্কুটি নাই যেতিয়া লোকৰ স্কুটিটো নুঠো তোক টানিবই পোৱা নাই যে নেপেলাব দেই মেডাম কিয় কোনো আহি পোৱা নাই নাই মেডাম মেকানিকেল বস্তু হ'ব দেখোন হৈ গ'ল এনেকে পুটুককে বন্ধ হৈ যায় হ'ব উঠ তোৰ এতিয়া চব বস্তু মই চলাবলগীয়া হ'লে দিগদাৰ পালেহি আহি ঐ কমলৈ ঐ কিমান সময়ত পালেহি হে বহুত সময় হ'ল আমাৰ কথা কিবা সুধিছিলে নি আপোনালোক আহি পাইছেনে নাই সুধিছি আৰুতো একো নাই সোধা আৰু একো সোধা নাই হ'ব দে আহ ৰত্নকবীৰ জ্যোতিষ কিৰুয়ঙৰ তৰফৰ পৰা আগবঢ়োৱা প্ৰশ্ন উত্তৰ শিতানৰ এই সপ্তাহৰ প্ৰশ্ন আপোনালোকৰ বাবে বেহাৰবাৰী আউটপষ্টত কাৰ বিয়াৰ কথা চলি আছে এ কমলৰ বি মোহনৰ চি বসুমতাৰীৰ ডি এটাও শুদ্ধ নহয় এই প্ৰশ্নৰ শুদ্ধ উত্তৰ দিওঁতাৰ মাজৰ পৰা লাকি ড্ৰযোগে নিৰ্বাচিত হোৱা দুজন বিজেতাই লাভ কৰিব জ্যোতিষী কিৰুয়ঙৰ তৰফৰ পৰা একোটাকৈ মুকুতা আপোনাৰ উত্তৰ আমালৈ এছ এম এছ যোগে প্ৰেৰণ কৰক লিখক ৰেঙনি স্পেচ বি অ' পি স্পেচ আপোনাৰ উত্তৰ এ বি চি নে ডি আৰু পঠিয়াই দিয়ক 56161 নম্বৰত অথবা আপোনাৰ উত্তৰ আমালৈ হোৱাটছআপো কৰিব পাৰে আমাৰ হোৱাটছআপ নম্বৰ 8136086690 নম্বৰ এংকাৰ কুৱেশ্যন কণ্টেষ্ট এই সপ্তাহৰ প্ৰশ্ন আপোনালোকৰ বাবে বেহাৰবাৰী আউটপষ্টত মোহনে মুকুতাটাক কি বুলি মাতে এ সৰুদা বি ডাঙৰদা চি এটাও শুদ্ধ নহয় আপোনাৰ উত্তৰৰ বাবে লিখক ৰেঙনি স্পেচ ই এন কে স্পেচ আপোনাৰ উত্তৰ এ বি নে চি লগতে আপোনাৰ নাম ঠিকনাৰ সৈতে আমালৈ পঠিয়াই দিয়ক 56161 নম্বৰত কেৱল মনত ৰাখিব চাৰিওখন চিৰিয়েলত সোধা প্ৰতিটো প্ৰশ্নৰ শুদ্ধ উত্তৰ এটা মোবাইল নম্বৰৰ পৰাই পঠিয়াব লাগিব আৰু তাৰ মাজৰ পৰাই লাকি ড্ৰযোগে নিৰ্বাচিত হোৱা বিজয়ী প্ৰতিযোগীয়ে এংকাৰৰ তৰফৰ পৰা লাভ কৰিব মাল্টিমিডিয়া স্পীকাৰ ছিষ্টেম সহযোগ কৰিলে ৰত্নকবীৰ এষ্ট্ৰলজাৰ কিৰুয়ক ৰত্নকবীৰ এটি নাম খাতি ৰত্ন উচিত নাম Colgate Dentist Castle Giant number 1 brand Idea 4G the biggest small changes here Don't doubt is gone join of building Vim liquid new Vim gel just 1 spoon the Geodi Marathon M5 plus with a really long battery life Amul the taste of India